লগাই আছে চাওক অসমীয়া জাতিৰ মুখা শিল্প Hi guys, welcome my YouTube channel. মই আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। মই বৰ্তমান আজি আহিছো কলাক্ষেত্ৰ অলপ ফুৰিবলৈ চাওঁ কি আছে আপোনালোককো দেখাম মই চাওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। এয়া কলাক্ষেত্ৰৰ গেটৰ বাহিৰৰ ভাগ। ফাইনালি টিকেট লৈ ললো। যাওঁ এতিয়া ভিডিঅ'লৈ সোমাই ক'ত কি আছে চাওঁ। ইয়াতে গাড়ী পাৰ্কিংবোৰ কৰা হয় ইয়া। বা খোৱাহিয়ে দেখি পালোঁ সৌ চাইডত বিহু আমাৰ অসমীয়া বিহু নীতিটো ছবি অংকন কৰি ৰাখিছে বা বাকী সকলো জনগোষ্ঠীয়ে অঁকা হৈছে চাওক এবাৰ এইয়া গ্ৰাহক গজেন্দ্ৰ কাহিনীটো এইটো কিন্তু গ্ৰাহক গজেন্দ্ৰ কাহিনীটো মই পঢ়া নাই আপোনালোকে জনাবচোন কমেণ্ট ইয়াতে সৰু ল'ৰা ছোৱালীবিলাকে খেলা এখন পাৰ্ক আছে ৱাও ইমান ধুনীয়া ধুনীয়া ফুল সঁচাই বহুত ভাল লাগিছে আৰু ফুলৰ প্ৰতি মই বহুত ভাল পাওঁ এয়া ওচৰতে ডাঙৰ বৰঢোল এটা আছে মূৰ্তি বনাই ৰাখিছে কিমান ধুনীয়াকৈ চাওক এবাৰ গোৱালে মহ যুঁজ লগাই আছে চাওক এয়া হাতত লাঠি লৈ ইফালে এজন আছে চাওক এয়া দেখিছেনে এয়া চাওক কিমান ধুনীয়া এটা বনাই ৰখা আছে গধূলি হ'লে পানী দিয়ে চাওক কিমান ধুনীয়া বহুত ভাল লাগিছে ৱাও কিমান ধুনীয়া লাগিছে বৰ্তমান ভিডিঅ'লৈ সোমাই আহিলোঁ চাওঁ ইয়াতে কি ৰখা হৈছে ৱাও কিছুমান সামগ্ৰী ৰখা হৈছে থলুৱা মাটিৰে ইমান ধুনীয়াকৈ মাটিৰে থলুৱা সামগ্ৰী বনাই ৰখা হৈছে চাওক এবাৰ ইয়াত থলুৱা বাদ্যযন্ত্ৰ ইয়াতে ৰখা হৈছে চাওক বিভিন্ন প্ৰকাৰৰ বাঁহী এয়া মহৰ শিঙৰ পেঁপা তাৰ ওচৰতে এয়া বাঁহৰে তৈয়াৰী কৰা চাওক আমি যিবোৰ যে বিহুত ব্যৱহাৰ কৰোঁ টকটকা
ৱাও, ইয়াচোন সূত্ৰধাৰী, কিমান ওখ। এয়া আমাৰ অসমীয়া জাতিৰ মুখাশিল্প। এয়া দেউৰী জনগোষ্ঠী, তাৰ ওচৰতে আছে মিচিং জনগোষ্ঠী। এয়া আমাৰ অসমীয়াসকলৰ থলুৱা সাজপাৰ। বেয়া নাপাব, ভিডিঅ' কৰা এলাউড নাই ইয়াতে, তথাপিও দেখাবলৈ অলপ চেষ্টা কৰিছোঁ। এয়া আমাৰ বড়োসকলৰ বাগৰুম্বা নৃত্য। এয়া আমাৰ বহাগ বিহু। এয়া এখন ট্ৰেইন, চাওক চাওক চাওক, ৱা। এয়া পানী বটল, আপোনালোকে পানী যদিও খায় ইয়াত আহিলে ধুনীয়াকৈ ইয়াতে ডাষ্টবিন বনোৱা আছে, আপোনালোকে ইয়াত ধুনীয়াকৈ পেলাই দিব, ক'তো পেলাব দৰকাৰ নাই। কিমান ধুনীয়াকৈ বনাই ৰখা হৈছে ডিচিপ্লিনকৈ। পাওঁতে দেৰিয়ে হৈ গ'ল, বৰ্তমান ইয়াত আন্ধাৰে হৈ গ'লে, ভিডিঅ'টো ইমান দীঘলীয়াও নহ'লগৈ। আৰু ভিডিঅ'টো কেনে পালে আপোনালোকে জনাব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব। আজিলৈ